নমস্কাৰ, পুনৰ মই বৰ্ণালীয়ে আপোনালোকক মোৰ অন্য টি ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। যিসকলে মোৰ ভিডিঅ'বোৰ চাই সঁহাৰি জনাইছে তেওঁলোকলৈ বহুত বহুত মৰম থাকিল, আৰু যিসকলে মোৰ ভিডিঅ'টি নতুন হ'ব তেওঁলোকেও মোক মৰম দি যাব বুলি আশা কৰিলোঁ। ইউটিউবত সফল ব্যক্তি হ'বলৈ সঁচাকৈ বহুত কষ্টকৰ, কিমান কষ্ট কৰিব লাগিব হয়তো ক'ব নোৱাৰিম। কিছুমান ইউটিউবাৰে হয়তো সহজেই সফল হ'ব পাৰিছে, তেওঁলোকে ভালদৰে ভিডিঅ' দি, আৰু মোৰ দৰে হয়তো দুই এক আছে, বহুত কষ্ট কৰিছে তেওঁলোকে সফল হ'বলৈ, সফল পৰা হ'ব পৰা নাই। চেষ্টা কৰিছোঁ ভালদৰে ভিডিঅ' বনাবলৈ, কিন্তু পৰা নাই। তথাপিতো চেষ্টা কৰি যাম ভালকৈ ভিডিঅ'বিলাক দিবলৈ। আপোনালোকে সকলোৱে সঁহাৰি জনা যাব বুলি আশা কৰিলোঁ। চিৰিলি চিৰিলি খেজুৰৰ পাত মামা বুলি মাতিবাকাক, মাৰাৰ সলনি শাহুৱাই পাবা, মা বুলি তুমি শাহুৱাই কবা। চিৰিলি চিৰিলি খেজুৰৰ পাত দেউতা দেউতা বুলি মাতিবাকা, দেউতাৰ সলনি শহুকে পাবা, দেউতা বুলি শহুক মাতিবা। চিৰিলি চিৰিলি খেজুৰৰ পাত দাদা দাদা বুলি মাতিবাকা, দাদাৰ সলনি বৰজনা পাবা, দাদা বুলি তুমি বৰজনা কবা। চিৰিলি চিৰিলি খেজুৰৰ পাত ভণ্টি ভণ্টি বুলি মাতিবাকাক, ভণ্টিৰ সলনি নন্দা পাবা, ভণ্টি বুলি নন্দা কবা। এনেদৰে সম্বন্ধবিলাক ধৰি ধৰি বিয়ানামটো গোৱা হয়, আৰু ইয়াতকৈ দীঘলকৈ মই গাই নাযাওঁ। আপোনালোকে কইনা বা দৰাৰ সম্বন্ধবিলাকক লৈ এনেদৰে বিয়ানাম ফাঁকি গা যাব পাৰিব।